হাজরিকায় আপনালোক সকলকে স্বাগতম জানাইছো। অরুণাচলৰ এটা আপডেট দিবলৈ বিচাৰিছো, কিয়নো অরুণাচলত হলিল সমাধি হৈছে অসমৰ দুই যুৱকৰ। বিশেষকৈ জোনাইৰ দুই যুৱকক এনেধৰণৰ এতিয়া উদ্ধাৰ অভিযান চলোৱা হৈছে, আৰু এনেধৰণৰ উদ্ধাৰ অভিযান চলাই দুয়োগৰাকীকে এতিয়া উদ্ধাৰ কৰিছে। এক শোকাবহ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। গা ধুবলৈ গৈছিল আৰু গা ধুবলৈ গৈয়ে দুগৰাকী যুৱকৰ মৃত্যু হৈছে। জোনাইৰ আছিল দুয়োগৰাকী যুৱক। এই মুহূৰ্তত ফুল প্লেটত জনাবলৈ বিচাৰিছোঁ এই খবৰ। অৰুণাচলৰ পূব চিয়াং জিলাত অঘটন। নিকলক নদীত হলিল সমাধি হৈছে জোনাইৰ দুই যুৱকৰ। গৰমৰ পৰা সকাহ পাবলৈ নিকলক নদীত গৈছিল যুৱক কেইজনে, আৰু যুৱক দুজন জোনাইৰ মৃদুল সোণোৱাল আৰু অমৰ হৰিজন বুলি জানিব পৰা গৈছে। জনাই গৈছো এই গুৰুত্বপূৰ্ণ খবৰ, নিকলক নদীত হলিল সমাধি হৈছে জোনাইৰ দুই যুৱকৰ। দুয়োৰে মৃতদেহ উদ্ধাৰ কৰিছে এতিয়া অৰুণাচল আৰক্ষীয়ে, আৰু স্থানীয় ৰাইজৰ সহযোগতো সেই মৃতদেহ উদ্ধাৰ কৰা হৈছে। এই দৃশ্য আমি দৃশ্যাংশ দেখুৱাই আছো কেনেধৰণৰ সেই গোটেই অভিযানটো চলিছে। এই দৃশ্যাংশ দেখি আছে এনেধৰণৰ অৰুণাচলৰ নিকলক নদীৰ সেই অভিযানটো চলিছে। গৰমৰ পৰা গা ধুবলৈ গৈ এতিয়া সন্ধানহীন হৈ পৰিছে, আৰু তাৰ পাছতে এতিয়া মৃতদেহ উদ্ধাৰ কৰা হৈছে, হলিল সমাধি হৈছে। আমি সাঁতুৰিব নাজানো, আমি ইয়াতে আছো এতিয়া, সাঁতুৰিব পাৰে এক দুবাৰ আবদানো কৰিলে এনেকাকে, তাৰপিছত এনেকে এনেকে কৰি আছে মানে। তাৰপিছত মই সেইফালে দাদাক মাতিব গ'লো, এইফালে দাদাক মাতিব গ'লো, এই দাদা একটা আহি পিনে তাৰপিছত মুক্তি মাৰিছে, এইপিছত আহি আকৌ তাৰপিছত এইফালে মুক্তি মাৰি পিনে একজনক পাইছে বিচাৰি। মানে কি কি হৈছিলে, সিহঁতে সাঁতুৰিব জানিছিলে নে? সাঁতুৰি জানি নাজানো, এক দুবাৰ আহিছে মানে তাৰপৰা পাৰ কৰি কিনে, তাৰপিছত আহি পিনে নেক্সট বাৰো গৈছে, তো এনেকা হৈ আছে মানে। ক'ব পৰা নাইতো আমি তথাপি মাতিব গৈছোঁ মানে, কি হৈছে কি হোৱা নাই বুলি মানে, ওচৰৰ মানুহখিনি মাতিব মানে, এইফালে মাতিব গৈছোঁ আৰু এইফালে মাতিছোঁ। তাৰপিছত এইফালে দাদা একটা আহিছিলে বিচাৰি, তাৰপিছত সি সোমোৱাৰ পিছত আৰু এইফালে এক দুজন আহি মানুহ কিনে বিচাৰিছে মানে, তাৰ একজন পাইছে ইয়াতে। নামকেইটা কি কি আছিলে? অমৰ আছিলে একটাতে, অমৰ হৰিজন, অমৰ হৰিজন, আৰু এজনৰ মৃদুল সোণোৱাল, যিটো এতিয়া হেৰাই আছে নাম কি, মৃদুল সোণোৱাল, মৃদুল সোণোৱাল। কেইটা বজাত আহিছিলে ইয়ালৈ? এনেকৈ আপোনাৰ দুইটা তিনিটা এনেকুৱা বাজে। কি ইয়াত গা ধুব আহিছিলে?